নমস্কাৰ বন্ধুসকল, ৰাজা গোহাঁই ব্লগছত পুনৰবাৰ আপোনালোকক স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক ভালেই আছে। তো মোৰ ইয়াৰ আগৰ ভিডিঅ'টোত আপোনালোকে দেখিবলৈ পাইছিলেই মই ফ্লিপকাৰ্টত বস্তু কেইটামান অৰ্ডাৰ দিছিলোঁ। তো আজি মই সেই বস্তুকেইটা কৰিবলৈ গৈ আছোঁ আনবক্সিং। তো বলক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। এতিয়া আপোনালোকক দেখাইছোঁ মই। এই বস্তুবোৰ সাধাৰণতে মেকানিকেল আৰু ইলেক্ট্ৰিকেল দুয়োটা কামতেই ব্যৱহাৰ কৰা হয়। এতিয়া আমি গ্লু গানটো খুলিছোঁ। এইটো হৈছে গ্লু গান। স্মুথ, বহুত স্মুথ। তো ইয়াত সোল্ডাৰিং আইৰণ আছে। ইয়াত সোল্ডাৰিং আইৰণ, ইয়াৰ লগত 5ডাল গ্লু ষ্টিক দিছে। তো এটা স্ক্ৰু ড্ৰাইভাৰ দিছে। তো এটা কাটাৰ দিয়া হৈছে। তো এডাল সোল্ডাৰিং আইৰণ ষ্টেণ্ড দিয়া হৈছে। তো এইটো সোল্ডাৰিং আইৰণ। এইটো সোল্ডাৰিং আইৰণৰ লগত সোল্ডাৰ। এইটো খুলি দেখুৱাই দিছোঁ। এই গোটেইখিনি প্ৰাইচ আছিল 450 টকা। তো বন্ধুসকল, ভিডিঅ'টো ভাল লাগিল যদি লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। তো আজিলৈ মই ৰাজা গোহাঁই ইমানতে লৈছোঁ বিদায়। জয় অসম।